Namaskar, Kuprovat, Apuni Saiyase, News 18 Assam North East, Ea Good Morning 18, Majayanta Madhav Goswami. Prathome Jonao Eta, Breaking News. Bidhayak Kamalakhya Dey Purkayasthaṛ Karyalayot Vigilance Obhijan. Karimganjot Thoka, Sahabagichar Karyalayot Obhijan Cholaise, CM Vigilance. Sahabagichar Karyalayot 10 Joniya Dolor Obhijan, Bidhayakor Biruddhe, Niti Bohirbhutobhabe Bagicha Kroy Korar Obhijog. Kamalakhya Dey Purkayasthaṛ dui sahajogiku talab korise CM Vigilance. Ifale, Vigilance Obhijan Sandarbhot Protikriya Prokash korise Kamalakhya Dey Purkayasthaṛ. 5 jone mili 3 koti 20 lakh takare bagankhon kroy kora boli ullekh kore bidhayak goraki. Ganatantrot ene din ahibo boli bhabibo pora nasilu. Syndicateot etia koti koti taka sangrah hoise. 10ta CM Vigilance logaleo amar mukh bondho koribo noare boli hunkar Kamalakhya Dey Purkayasthaṛ. যথেষ্ট তাৎপর্য বহন কৰিছে কংগ্ৰেছ বিধায়ক কমলাক্ষ্য দে পুৰকাষ্টৰ কাৰ্যালয়ত সিএম ভিজিলেন্সৰ এই অভিযান গৰিমগঞ্জত থকা সাহবাগিছৰ কাৰ্যালয়ত সিএম ভিজিলেন্সৰ 10 জনীয়া দলে চলাইছে ব্যাপক অভিযান বিধায়কৰ বিৰুদ্ধে নীতি বহিৰ্ভূতভাৱে বাগিছা ক্ৰয় কৰাৰ অভিযোগ উত্থাপন হৈছে ইফালে কমলাক্ষ্য দে পুৰকাষ্টৰ দুই সহযোগীক তলব কৰে সিএম ভিজিলেন্সে আৰু এই সমগ্র প্ৰক্ৰিয়া সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কমলাক্ষ্য দে পুৰকাষ্টৰ বিধায়কগৰাকী কৈছে যে 5 জনে মিলি 3 কোটি 20 লাখ টকাৰে বাগিচাখন ক্ৰয় কৰিছে গণতন্ত্ৰত এনে দিন আহিব বুলি কেতিয়াও ভাবিব পৰা নাছিলু সিন্ডিকেটত এতিয়া কোটি কোটি টকা সংগ্ৰহ হৈছে 10টা সিএম ভিজিলেন্স লগালেও আমাৰ মুখ বন্ধ কৰিব নোৱাৰে বুলি হুংকাৰ কমলাক্ষ্যৰ আমি আদৰণি জনাইছো আমি 5 জন হনাতনি মিলি কেনে এই বগানটো কিনিছিলোঁ The মুখ্যমন্ত্রী হদায় কই থাকে হনাতনি হনাতনি কই থাকে হনাতনি হৈফতা হয় আমি পাঁচজন হনাতনি মিলি কেনে 3 কোটি টকার এটা বাগান কিনিছিল মই একলে কিনিব নোৱাৰি ইটো ইটো যদি এনকোয়ারি হয় যদি মুখ্যমন্ত্রীৰ পৰিয়ালৰ যেটো যেটো প্রাইডেষ্ট এন্টারটেইনমেন্ট কোম্পানি যেটো আছে 10 কোটি টকার আশ্বাস্য পাইছে যে ইটোৰ ওপৰত এনকোয়ারি এটা হ'ব লাগে সিআইডি সিবিআই ইডি এসএমএছ কৈছিল আৰু মুখ্যমন্ত্রী এইবিলাক হাউস নাই ইহঁতৰ আজিৰ দিনত এনে পৰিৱেশ হৈছে যে মানে মুখ্যমন্ত্রীর উচ্চত ভাল সাজিব লাগে মুখ্যমন্ত্রীর উচ্চত ভাল ভাল কথা বিলা কব লাগে কিন্তু আমি যেতিয়া অনুরোধ জনাইছিল যে আপোনালোকক আমি অনুরোধ কৰিছো যে আপোনালোকে এই সিআই সিআইডি সিবিআই ইবিলাক এন কৰি আপোনালোকে মুখ্যমন্ত্রীর পৰিয়ালৰ যেটো পাইডিস কোম্পানি এন্টারটেইনমেন্ট কোম্পানি আছে এটো উচ্চত মূল কথাটো হল আপোনাৰ এটা অবভিয়াসলি হ'ব লাগে মুখ্যমন্ত্রীর পৰিয়াল বলি তেখেতে মানে জিতি কৰিব পাৰিব মুখ্যমন্ত্রীর পৰিয়াল বলি জগা কিনিব পাৰিব মুখ্যমন্ত্রীর পৰিয়াল বলি তেখেতে প্ৰাইভেট স্কুল এটা খুলিব পাৰিব প্ৰাইভেট স্কুলৰ সত্তাধিকাৰী হ'ব পাৰিব এইটো হ'ব নোৱাৰে নহয় সেইটো কাৰণে আজি আমি সৰু মানুহ আপোনালোকে চি এম বিজনেছ লগাইছে আৰু 10টা চি এম বিজনেছ লগাই দিয়ক আমাৰ মুখটো বন্ধ কৰিব নোৱাৰিব মুখ বন্ধ কৰাৰ চেষ্টা কৰিছে মুখ বন্ধ কৰাৰ চেষ্টা কৰিছে এছেম্বলি যাতে আমি কথা নকওঁ আমাৰ ওপৰত ফাণ্ডৰ ফাণ্ড এলিগেশ্যন যেতিয়া হয় তেতিয়া ফাণ্ড এলিগেশ্যনটো যাতে আমাক বন্ধ কৰা যায় মানে বিভিন্ন ফালৰ পৰা প্ৰেছাৰ ক্ৰিয়েট কৰা হৈছে